আজি আপোনালোকৰ তিনিটা বিভাগৰ পদখিনি ওলাইছে। ইয়াৰ কাৰণে আপোনালোকৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ পদ হয়। ইয়াৰ কাৰণে অৰ্হতা আপোনালোকৰ 8 বা 5 যিসকলে কৰিছে সকলোৱে এপ্লাই কৰিব পাৰিব। এই পদখিনি কেনেকৈ এপ্লাই কৰিব সকলো কথা এই ভিডিঅ'তে আলোচনা কৰাব। যদি ভিডিঅ'টো ভাল পাই ভিডিঅ' লাইক কৰিবলৈ কৈছিলোঁ, ছাবস্ক্ৰাইব কৰি দিব। আহক আজি মই ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক মই এটা ভাল খবৰ দি ল'বলৈ যাওঁ। ভাল খবৰটো আপোনালোকক কৈছোঁ, শুনি লওক। আগন্তুক আপোনালোকে আহিবলগীয়া 22,000 লগতে আপোনালোকৰ DME এক্সামৰ বাবে আপোনালোকৰ যি 80-90% যদি আপোনালোকক কমন লাগে তেন্তে আপোনালোকে পঢ়িব লাগিব আগৰ PDFসমূহ। আৰু লগতে আপোনালোকৰ আমি উলিওৱা 250টা GK কুৱেশ্যন আপোনালোকে মাত্ৰ 49 rupees এটা পে'মেণ্ট কৰিলে আপোনালোকে DME আগৰ ইয়াৰৰ PBSC কুৱেশ্যন পাব, PDF আপোনালোকৰ 5 বছৰ, লগতে ADR PBS কুৱেশ্যন পাব, লগতে 250টা GK কুৱেশ্যন পাই যাব। মাত্ৰ আপোনালোকে 49 rupees দিব লাগিব। ইয়াৰ কাৰণে আপোনালোকে মোৰ হোৱাটছআপ নম্বৰ কণ্টেক্ট কৰিব পৰা 9864881276। আৰু ইয়াৰ পৰা আপোনালোকৰ 80-90% কম পৰা দেখা গৈছে আগৰ এক্সামবোৰতো। প্ৰথম আপোনালোকৰ ভেকেঞ্চিটো হৈছে ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউটৰ ফালৰ পৰা। ইয়াৰ পোষ্টখিনি হৈছে লোৱাৰ ডিভিজন ক্লাছ LDC। ইয়াৰ কাৰণে 7টা পোষ্ট আছে। ইয়াৰ কাৰণে UR কেটেগৰী 5টা আছে, OBC এটা, ST এটা পদ আছে। ইয়াৰ কাৰণে আপোনালোকৰ দৰমহা পাব 19,900 পৰা 63,200 টকা পাব। লগতে এজ লিমিট বিচাৰিছে, কেণ্ডিডেট এজ মাছ বিলো 18 ইয়াৰ্ছৰ পৰা 27 বছৰ হ'ব লাগিব। আৰু এজ লিমিটত আপোনালোকে 5 বছৰ পাই যাব, ST SC বাবে 5 বছৰ, লগতে আপোনালোকৰ OBC বাবে আপোনালোকৰ 3 বছৰ এজ ৰিলেকশ্যনসমূহ পাই যাব। এই পদখিনি আপোনালোকৰ এটা ভালে সংখ্যক পদ হয়। আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে 12 পাছ, যিসকলে এই 12 পাছ কৰিছে মানে হাই ছেকেণ্ডেৰী পাছ কৰিছে তেওঁলোকে এই পদখিনিৰ কাৰণে কৰিব এপ্লাই কৰিব পাৰিব। কিন্তু আপোনালোকৰ ইয়াত টাইপিং স্কিল বিচাৰিছে, আপোনালোকৰ এই টাইপিং স্কিল আপোনালোকৰ 30 word per minute আপোনালোকে টাইপ কৰিব বা জানিব লাগিব। কিন্তু আপোনালোকে এপ্লাইটো কৰি দিয়ক, তাৰপৰা আপোনালোকৰ কম্পিউটাৰ টাইপিং স্কিলছটো প্ৰেক্টিছ কৰিলে এপ্লাই কৰিব পাৰিব। আৰু এপ্লিকেশ্যন ফিজ আপোনালোকক দিব লাগিব 500 টকা এটা, আৰু এইটো একাউণ্টত আপোনালোকে পঠাই দিব লাগিব। দেখিছে ষ্টেট বেংক অফ ইণ্ডিয়া যোৰহাট ব্ৰাঞ্চ অফ ডাইৰেক্টৰ ICFT ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট যোৰহাটৰ ফালৰ পৰা। আৰু এই এড্ৰেছটোত আপোনালোকে এপ্লাই কৰিব লাগিব। এই এড্ৰেছটোত আপোনালোকে ডাকঘৰ যোগে এপ্লাই কৰিব লাগিব, ডাইৰেক্টৰ ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট ছটাই দেৱবন যোৰহাট, এইটো নাম। এইটো এড্ৰেছত আপোনালোকে ডাকঘৰ যোগে এই এড্ৰেছটো লিখি এনভেলপত কাগজটো দি এপ্লাই কৰিব পাৰিব। আৰু ডকুমেণ্টছকেইটা এইকেইটা দিব লাগিব, চাৰ্টিফিকেট অফ প্ৰুফ অফ এজ প্ৰুফ, আৰু এইকেইটাত আপোনালোকে লিখিব কৈছে। আৰু ইয়াত আপোনালোকে লাষ্ট ডেট দিয়া আছে 19/29/2023, মানে আপোনালোকে ছেপ্টেম্বৰ মাহৰ 29 তাৰিখলৈকে এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকে কোনটো পোষ্টৰ কথা এপ্লাই কৰিব সেই পোষ্টটোৰ কথা আপোনালোকে উল্লেখ কৰি দিবলৈ ইয়াত যিটো বিভাগীয় কৰ্তৃপক্ষৰ ফালৰ পৰা কৈছে। তাৰপিছৰ ভেকেঞ্চিটো আহিছে নেশ্যনেল বেংক অফ এগ্ৰিকালচাৰ এণ্ড ৰুৰেল ডেভেলপমেণ্ট, নাবাৰ্ডৰ ফালৰ পৰা ভেকেঞ্চিসমূহ আহিছে। ইয়াৰ কাৰণে লাষ্ট ডেট দিয়া আছে 23/9/2023, মানে ছেপ্টেম্বৰ মাহৰ 23 তাৰিখলৈকে এই পদখিনিৰ কাৰণে এপ্লাই কৰিব পাৰিব। এই পদখিনি আপোনালোকে অনলাইন এপ্লাই হয়। আৰু এই পদখিনি আছে এচিষ্টেণ্ট মেনেজাৰ ইন গ্ৰুপি। আৰু 150টা ভেকেঞ্চি আহিছে, ভালে সংখ্যক ভেকেঞ্চি বুলি আপোনালোকে ক'ব পাৰিব ইয়াৰ পৰা। নিশ্চয় আপোনালোকে যদি মানে এপ্লাই কৰিব বিচাৰে এপ্লাই কৰিব পাৰিব। কেনেকৈ এপ্লাই কৰিব লাগিব, লগতে এডুকেশ্যন কোৱালিফিকেশ্যন কি হ'ব মই আপোনালোকক কৈ দিছোঁ, ভেকেঞ্চিটো চাই লওক। আৰু ইয়াৰ কাৰণে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব, মই কৈছোঁ, অলৰেডি উল্লেখ কৰিছোঁ, অনলাইন এপ্লাই কৰিব লাগিব এই পদখিনিৰ কাৰণে। আৰু অনলাইন এপ্লাইত আপোনালোকে কোনটো লিংকত যাব চাব পাৰে। UR কেটেগৰী 61 পোষ্ট আছে, মানে সকলোৱে যিটো আৰ্নি জাফ কেটেগৰী। ST কেনে 22টা, ST কেনে 12টা, OBC কেনে 41টা, EWS কেনে 16টা ভেকেঞ্চি আছে, যিটো EWS ৰিজাৰ্ভেশ্যন বিচাৰিলেকে তেওঁলোকৰ ভাল খবৰ আহি পৰিছে, কাৰণ EWS ভেকেঞ্চিসমূহ ইয়াত দি দিছে। আৰু ডিচিপ্লিন ৱাইজ ভেকেঞ্চিসমূহ দিয়া আছে 77 ভেকেঞ্চি, কম্পিউটাৰ এণ্ড ইনফৰ্মেশ্যন টেকনলজিৰ কাৰণে 40টা ভেকেঞ্চি দিছে, ফাইনেন্সৰ কাৰণে 15টা দিছে, কোম্পানীৰ ছেক্ৰেটেৰীৰ কাৰণে 3টা দিছে, আৰু ষ্টেটিষ্টিকৰ কাৰণে 2টা দিছে, মাছ কমিউনিকেশ্যন মাছ মিডিয়া স্পেচিয়েলিষ্টৰ কাৰণে 1টা পোষ্ট দিছে। আৰু স্কেল অফ পে দিয়া আছে 44,500ৰ পৰা 25,000 টকা, আৰু 54,500ৰ পৰা 28,500 টকা আপোনালোকে গ্ৰেড পে হিচাপ কৰি দিছে। লগতে FPFসমূহ এনেকৈ দিয়া হ'ব বুলি ভেকেঞ্চিসমূহ আপোনালোকৰ লগত পইচা চেলাৰীসমূহ ইয়াতে আপোনালোকৰ ঘোষণা, আপোনালোকৰ যিটো ডিটেইলছ হয় এড্ৰেছমেণ্ট তাত দি দিছে। আৰু এক্সাম চেণ্টাৰ আসামত আছে গুৱাহাটী, ডিব্ৰুগড়, যোৰহাট, শিলচৰ, তেজপুৰ, এইকেইটা হৈছে অসমৰ এক্সাম চেণ্টাৰ হয়। আপোনালোকে এপ্লাই কৰাৰ পিছত এইকেইটা এক্সাম চেণ্টাৰত এক্সাম দিব লাগিব আপোনালোকে, এইকেইটা আপোনালোকে এক্সাম চেণ্টাৰ উল্লেখ কৰি দিছে। লগতে আপোনালোকৰ এজ লিমিট 21-30 বছৰ বিচাৰিছে, আৰু লগতে আপোনালোকৰ এজ ৰিলেশ্যনসমূহ দি দিব, ST ST আৰু OBCৰ বাবে 3 বছৰ দিব, ST SC বাবে আপোনালোকৰ ভেকেঞ্চিসমূহ দি দিব, যেনেকৈ ST ST 5 বছৰ আৰু OBCৰ বাবে 3 বছৰ আপোনালোকে পাই যাব। আৰু PWDৰ বাবে 10 বছৰ দিয়া হৈছে। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন হৈছে জেনেৰেলৰ কাৰণে বেচেলৰ ডিগ্ৰী বিচাৰিছে, যিখন জেনেৰেল মেনেজাৰ হয় তাৰ কাৰণে আপোনালোকে বেচেলৰ ডিগ্ৰী বিচাৰিছে, যিসকলে BA পাছ কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। আৰু জেনেৰেল কেটেগৰী হৈছে 60%, লগতে ST ST বাবে আপোনালোকৰ 55% মাৰ্কত আপোনালোকে এপ্লাই কৰিব এই পদখিনি কাৰণে পাৰি যাব। আৰু এই পদখিনি আপোনালোকৰ ভালে পদ হয় বুলি কোৱা আছে। তাৰপিছত ভেকেঞ্চি হৈছে কম্পিউটাৰ স্মাৰ্ট ইনফৰ্মেশ্যন টেকনলজি, ইয়াৰ কাৰণে বেচেলৰ ডিগ্ৰী কম্পিউটাৰ চায়েন্সত আপোনালোকে হ'ব লাগিব, দেন আপোনালোকে এপ্লাই কৰিব পাৰিব। PG ডিপ্ল'মা ইন মেনেজমেণ্ট ফাইনেন্স ফুল টাইম আপোনাৰ MBA কৰিব পাৰিব।
আৰু এই পদখিনিৰ কাৰণে এপ্লাই কৰিবলৈ যিটো ফাইনেন্স অফিচিয়েল ৱেবছাইট আছে, নাবাৰ্ডৰ যিটো অফিচিয়েল ৱেবছাইট আছে, তাতকৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। আজি ভিডিঅ' ইমানে, যদি ভিডিঅ' ভাল পালে ভিডিঅ' লাইক কৰিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ' পাই থাকিব। আজিলৈ পাই ভিডিঅ' লগ পাম।